যিটো সময়ত ডক্টৰ হিমন্ত বিশ্ব শৰ্মা গুৱাহাটী বিশ্ববিদ্যালয়ৰ যি মাৰ্কশ্বিটৰ জালিয়াতি হৈ আছে তাৰ ওপৰত এক তদন্ত ঘোষণা কৰিছে সেই ক্ষেত্ৰত আমি ছাত্ৰ সন্থা আদৰণি জনাইছোঁ এক প্ৰশংসনীয় পদক্ষেপ আৰু তাৰ পৰিপ্ৰেক্ষিতত আমাৰ নগাঁও জিলাৰ পশ্চিম অঞ্চল ঢিঙৰ ধূপগুৰি ফকৰুদ্দিন আলী আহমেদ যি হাইস্কুল আছে তাৰ এজন আব্দুল হাই নামৰ এজন শিক্ষকে যোৱা দুহেজাৰ সোতৰ চনৰ যি বি এড পৰীক্ষা হৈছিলে তাৰে দুটা ছাবজেক্টত তেওঁ বেক আহিছিলে অনলাইন যিটো ৰিজাল্ট আহিছিলে তাৰে দুটা ছাবজেক্টত তেওঁ বেক আহিছিলে কিন্তু পৰৱৰ্তী সময়ত যি এতিয়া বৰ্ডত ইউনিভাৰ্চিটিৰ পৰা যিখন তেওঁ চাৰ্টিফিকেট আনিলে তাত দুটা ছাবজেক্টত তেওঁ পাছ আহিছে গতিকে এই ক্ষেত্ৰত আমি এক মানে দুৰ্নীতিৰ আমি গোন্ধ পাইছোঁ আৰু এই ক্ষেত্ৰত যিহেতু মুখ্যমন্ত্ৰীয়ে তদন্তৰ নিৰ্দেশ দিছেই গতিকে ঢিঙতো এনেধৰণৰ তদন্ত কৰিব লাগে আৰু বিভি এনেধৰণৰ বিভিন্ন জালিয়াতি ঢিঙত সংঘটিত হৈ আহিছে ইয়াত এটা নি ইয়াত এটা নিৰ্দিষ্ট চক্ৰ জড়িত হৈ আছে এই ক্ষেত্ৰত মুখ্যমন্ত্ৰীয়ে পদক্ষেপ গ্ৰহণ কৰিব লাগে আৰু তেনে যদি সেই ব্যক্তিজন যদি দুখী হয় তেওঁক শাস্তি উপযুক্ত শাস্তি প্ৰদান কৰিব লাগে সেয়া আমাৰ ঢিঙাঞ্চলিক ছাত্ৰ সন্থাৰ দাবী আমাৰ মুখ্যমন্ত্ৰীৰ হস্তক্ষেপত যি বহলভাৱে অসমৰ পাৰি এই আমাৰ এই মাৰ্কশ্বিট কেলেংকাৰীৰ ওপৰত তদন্ত তেখেতে ঘোষণা কৰিছে তাত আমি দিব্যাংগ মঞ্চসমূহে ধন্যবাদ জনাইছোঁ লগতে এটা কথা তেখেতক দাবী উখাপন কৰিছোঁ এইটোৱেই যে আমাৰ নগাঁও জিলাৰ পশ্চিম অঞ্চলত নগাঁও জিলাৰ পশ্চিম অঞ্চলত আমাৰ এই এনেকুৱা ভুৱা বি এড ডি এল এড ডিগ্ৰী লোৱাৰ বা আপোনাৰ বি এড ডিগ্ৰী লোৱাৰ আপোনাৰ ডি এল এড ডিগ্ৰী লোৱাৰ আমাৰ দৃষ্টিগোচৰ হৈছে কিয়নো চবতকৈ পৰিতাপৰ বিষয় এইটোৱেই যেন আপোনাৰ দুহেজাৰ সোতৰ চনত দুহেজাৰ সোতৰ চনত আমাৰ এই এজন ব্যক্তিয়েই যোনজন ব্যক্তিয়ে নেকি বৰ্তমান আপোনাৰ দুপকুৰি ফকৰুদ্দিন আলী আহমেদ হাইস্কুলৰ সহকাৰী শিক্ষক আব্দুল হাই বুলি কয় তেখেতৰ নাম তেখেতৰ নামত আপোনাৰ প্ৰথম পৰীক্ষাত তেখেতে ফেইল কৰিছে লগে লগে এসপ্তাহৰ ভিতৰত সেই একে তাৰিখতেই আৰু এখন চাৰ্টিফিকেট আমাৰ দৃষ্টিগোচৰ হৈছে আমাৰ হাতত আহি পৰিছে তেখেতো এই বোৱা চাৰ্টিফিকেট পাই বৰ্তমান সহকাৰী অধ্যাপক হিচাপে আপোনাৰ দুপাগুৰি ফকৰুদ্দিন আলী আহমেদ হাইস্কুলত চাকৰি কৰি আছে গতিকে আমি দিব্যাংগ মঞ্চই এটা কথাই দাবী জনাওঁ আৰু ৰাইজক দৃষ্টিগোচৰ কৰাব খুজিছোঁ এইটোৱেই যেন এনেকুৱাকেই অনুষ্ঠান প্ৰতিষ্ঠানবিলাকত ভাল ভাল আৰু সন্মানীয় পদবীৰ চকীসমূহ দখল কৰি থকাতো এই নৈতিক অধিকাৰ তেখেতসকলৰ নাই আৰু বিভাগীয় বিষয়ববীয়া আই এ এছ আৰু বিভিন্ন বিভাগীয় বৰ্মৰীয়া বিষয়ববীয়া যিসকল আছে উন্নতিপলমে ইয়াৰ ওপৰত এটা বিহিত ব্যৱস্থা ল'ব লাগে